উন্নত চিকিৎসাৰ অভাৱত এতিয়া দিনক দিনে মৃত্যুৰ ক্ষণ গণিছে এটি দৰিদ্ৰ পৰিয়ালৰ একমাত্ৰ পুত্ৰ সন্তানে। আপোনাৰ আমাৰ দৰে এইজন যুৱকৰো এটা সময়ত ভালে কুশলে দিন পাৰ হৈছিল। তেখেতে হয়তো কেতিয়াও ভবা নাছিল হঠাৎ তেওঁৰ জীৱনত নামি আহিব ঘোৰ অমানিশা। কিন্তু নেদেখাজনৰ ইচ্ছাত কাক কেতিয়া কোন স্তৰত লৈ যায় কোনেও ক'ব নোৱাৰে। আজি উন্নত চিকিৎসাৰ বাবে হাত আগবঢ়াব লগা হৈছে হৃদয়বান ব্যক্তিৰ ওচৰত। এই করুণ কাহিনীটো সংঘটিত হৈছে বিটিআরৰ কোকৰাঝাৰ জিলাৰ জালাবিলা ভিচিডিচিৰ অন্তৰ্গত খুড়াঘাট নামাপাৰা গাঁৱৰ মুজাল আলী শেখৰ একমাত্ৰ পুত্ৰ সানোৱাৰ হুসেইন নামৰ 23 বছৰীয়া যুৱকজনৰ পৰিয়াল। বিগত 7 বছৰ ধৰি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ বহু ঠাইত চিকিৎসা কৰিছে যদিও কোনো ভাল ফলাফল পোৱা নাই। ইতিমধ্যে চিকিৎসা কৰি সা সম্পত্তি, মাটি ভেটি, আনকি থকা ঘৰটো বিক্ৰী কৰি সৰ্বস্বান্ত হৈছে পৰিয়ালটো। বৰ্তমান মুজাল আলী শেখৰ পৰিয়ালত একমাত্ৰ পুত্ৰক লৈ চকুৰে ধুঁৱলি কুঁৱলি দেখাৰ বাহিৰে অন্য কোনো উপায় নাই বুলি পিতৃয়ে চকুলো টুকিছে। পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী ল'ৰা, যিজন বিগত 7 বছৰ আগতে উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈছিল, যিজনে বৰ্তমান মৃত্যুৰ সৈতে যুঁজি আছে, সেয়ে উপায়ন্তৰ হৈ বিভিন্ন দল সংগঠনৰ লগতে স্থানীয় বিধায়ক হাফিজ বছিৰ আহমেদ কাছিমী, বিটিআৰৰ চিফ প্ৰমোদ বড়োৰ লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত আৰ্থিক সহায় বিচাৰিছে ভুক্তভোগীয়ে। বৰপেটা, মই ইয়াতে চাকৰি হতে ইয়াত থাকোঁ। মই বিলাসী বৰা কলেজৰ এচিষ্টেণ্ট প্ৰফেচাৰ হয় আৰু ইয়াতে মহামায়া ডিগ্ৰী কলেজৰ। তো মই এটা সময়ত গম পালোঁ যে ইয়াত এই ওচৰতে এজন ল'ৰাই বোলে কিবা অলপ মানে দুৰাৰোগ্য মানে বেমাৰত ভুগি আছে। তাৰপিছত মানে এটা সময়ত মই আহি চালোঁ, চাবলৈ আহিলোঁ ইয়ালৈ। তো দেখা পালোঁ যে হয় সঁচা কথা, তেওঁ মানে প্ৰায় 6 বছৰ 7 বছৰমান হৈ গ'ল, তেতিয়াৰ পৰাই মানে এই মানে বেমাৰ এটাত ভুগি আছে। তাৰপিছত মই তেওঁক ক'লোঁ যে আপুনি মানে মন্দিয়া মাইণ্ড কেয়াৰ হস্পিটেল বুলি এখন হস্পিটেল আছে, তাতে আপুনি মানে যাওক হয়। মই যোগাযোগ কৰি দিলোঁ বৰপেটাৰ হয় হেৰিখন মানে প্ৰাইভেট হস্পিটেল হয়। তাৰপিছত তাতে যোৱাৰ পিছত মানে বহুত পৰিমাণে ভাল পাইছিলে। প্ৰায় 6 বছৰ 7 বছৰৰ মূৰত মানে তেওঁলোকে অলপ মানে ক্ষীণ এটা আশাৰ পোহৰ দেখিছিলে যে হয় ল'ৰাজন ভাল হ'ব। কিন্তু এটা সময়ত তেওঁলোকে থমকি ৰ'বলগীয়া হৈ গ'ল, কিয়নো তেওঁলোকৰ মানে আৰ্থিক অৱস্থা একেবাৰে বেয়া। মানে তেওঁলোকৰ কণ্ডিশ্যনটো ইমানেই বেয়া হৈ গৈছে যে আজি 6-7 বছৰৰ পৰা তাক মানে চিকিৎসা কৰি কৰি পেলাই তেওঁলোক মানে একেবাৰে জুৰুলাভ হৈ গ'ল। মাটি ঘৰ বাৰী সম্পত্তি যিমানখিনি আছিলে চব বিক্ৰী কৰি দিছে হয়। তাৰপিছত মানে আমাৰ ফালৰ পৰা অকণমান সহায় কৰিলোঁ, ওচৰ চুবুৰীয়াৰ পৰা অকণমান সহায় কৰিলোঁ, মই নিজৰ ফালৰ পৰা যিমানখিনি হয় সিমানখিনি মই কৰিবলৈ ট্ৰাই কৰিলোঁ। মানে পইচাৰে হওক, মানে গাড়ী ভাড়া, হস্পিটেলৰ বিল 10% লেছ কৰি দিয়া, মানে যিমানখিনি মোৰ ফালৰ পৰা কৰিব লাগিলে সেইখিনি মই কৰিলোঁ। তাৰপিছত এটা সময়ত দেখা পালোঁ যে নহয়, ইমানখিনিতো নহয়, তাৰ যিমান আচলতে প্ৰয়োজন সিমানখিনি আমি আমাৰ ফালৰ পৰা সহায় কৰি পেলাই আমি মানে পাৰা নাই এটা সময়। তাৰপিছত মানে ভাবিলোঁ যে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত আমাৰ মানে এটা আহ্বান যে তেওঁ এই ল'ৰাজনক মানে যিমান পাৰে সহায় কৰক। আৰু ধুবুৰী ডিষ্ট্ৰিক্টৰ তেওঁলোকৰ যোনটো স্থানীয় MLA হয় বছিৰ আহমেদ কাছিমী ছাৰকো আমি অনুৰোধ জনাইছোঁ যে তেওঁ মানে এই ল'ৰাজনক মানে ভাল এটা যাতে চিকিৎসা সুচিকিৎসা এটা প্ৰদান কৰিব পাৰে, তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। লগতে হেৰি মেম্বাৰ কি কয় MP ছাৰকো আমি অলপমান মানে অনুৰোধ জনাইছোঁ যাতে তেওঁ অকণমান ল'ৰাজনৰ প্ৰতি অলপ ভাল সঁহাৰি দিয়ে। স্পেচিয়েলি আমি মুখ্যমন্ত্ৰী মহোদয়ক কাতৰ অনুৰোধ জনাইছোঁ যে এই ল'ৰাজনৰ ফালে যাতে তেওঁ কিবা এটা মানে সহায়ৰ হাত আগবঢ়ায়। ইমান ধুনীয়া ল'ৰা, সফল ডেকা এটা ল'ৰা, সি মানে ঘূৰি ফুৰা বয়স বা কলেজ পঢ়াৰ বয়স, সেইটো সময়ত তাক বন্দিত্ব জীৱন কাটিব মানে কাটিবলগীয়া হৈ গৈছে। তো মানে আমাৰ এয়াই মিনতি যে মুখ্যমন্ত্ৰী মহোদয়ে ল'ৰাজনৰ প্ৰতি ভাল এটা সঁহাৰি দিয়ক, আমাৰ সেইটোৱেই মানে আশা। ঠিক আছে, ধন্যবাদ।
আমি বেড়ার নিয়া খবস্থায় অন্ধ হয়ে গেছি, টাকা পয়সা ঘর বাড়ি যা আছে সব নিজের শেষ দিয়ে দিয়েছি। সরকার কাছে আবেদন, লোকাল এমএলএ বসে সব কাশ্মীরি, আমরা বিটিএড থাকি ভদ্রগর স্যার, আর আমার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙ্গুলির সাথে অনুরোধ, আমার ছেলেটার জন্য কিছু সাহায্য অবদান দিলে আমি বেটা বেটা মানুষ করে পেতেছি। কী ব্যাপার হচ্ছে? ব্যাপারটা কী ব্যাপার হয়েছে? খালি কাফে আর খালি। আপনি ডক্টর দেখুয়েছেন আগে? ডাক্তার দেখাইছি। কত দেখুয়েছে? কত কত দেখুয়েছে? গুয়াহাটিতে দেখাইছি, ধুবড়িতে দেখাইছি, মানে কোনো দেখেছি। হ্যাঁ, কোনো এখন ওই যে মন্দা রেজাউল করিম স্যার ডাক্তার একটা আছে, ওখানে নিয়ে গেছিলাম। আর্থিক অবস্থার জন্য ঘুরাইছি, আবার নিয়ে যাবো পয়সা পাতির জন্য আমি যাওয়া হয়েছে। আমি সরকার কাছে আবেদন, পদ্মপুর স্যার কাছে আবেদন। আপনার এই যে ট্রিটমেন্ট যে করে আছে, আর্থিক অবস্থা মানে কেন করি কী করেছে? এই যে কিছু নাই, আমার থাকা ঘরটা বিক্রি করছি, যে ঘর আপনারা দাঁড়িয়ে আছেন এই ঘরটা আমি বিক্রি করছি, তারা ঘর নিয়ে যাবো। এই দুই একাউন্টে ভাঙ্গা থাকার জায়গায় নাই, তবু আমার বেটাটা একটু ভালো হইনি। ৬ বছর ৭ বছর ৭ বছর ধরে আমি পয়সা পাতি ভাঙছি। সরকারও কি আহ্বান জানাবো আপনি? সরকার আহ্বান এটি আমার, সরকারের ফলে আমার বেটাটার জন্য কিছু সাহায্য করলে, চিকিৎসা বাবদ আমি একটু অনুদান দিলে আমি একটু উপকার পাইতাম, এটি আমার অনুদান। ঠিক আছে, নমস্কার।